মাদত আজি আমি আপোনালোকলৈ যিটো প্ৰতিবেদন আগবঢ়াইছো আপোনালোকে সোৱাৰ পিছত যে এক পৃথক অনুভৱ কৰিব হেয়া নিশ্চিত আমাৰ যোৰহাটত এনে এগৰাকী শিক্ষয়িত্ৰী আছে যিগৰাকী শিক্ষয়িত্ৰীৰ প্ৰায় 18 লাখ তেখেতৰ ছাত্ৰী বা ছাত্ৰ আছে ফলোৱাৰ্ছ আছে আৰু সেই যিগৰাকী শিক্ষয়িত্ৰী সেই শিক্ষয়িত্ৰীগৰাকী বয়স হৈছে মাত্ৰ 9 বছৰ 9 বছৰ বয়সতে 1.8 মিলিয়ন ফলোৱাৰ্ছ আৰু তেওঁ কি শিকায় আমি তেওঁৰ পৰা জানিব বিচাৰিম ভৰণ্যা বৰবৰা আমাৰ সৈতে আছে আৰু বৰিন্দা কেনেকুৱা একদম ভালে একদম ভাল একদম আৰু প্ৰথমতে আমি তোমাক ইন্ট্ৰডিউচ কৰাৰ আগতে তুমি এবাৰ কৰি দেখুৱাবা নেকি যে যেনেকে তুমি যে ইনষ্টাগ্ৰামত যি ধৰণে ইংৰাজী তুমি শিকোৱা এবাৰ এবাৰ মোক কৰি দেখুৱা না প্লিজ ওকে গুড মৰ্নিং ষ্টুডেণ্টছ sit down and we'll be doing our lessons first Now take out page number 63 and I'll be looking for it in the next time. Okay. Aru eya hoise Bhoronya Borbora egoraki konmani aru ei konmani goraki Instagram on followers hoise 1.8 million. Aru Bhoronya ingraji hikai bishekoi ji phonetics hoy ingraji ji pronunciation ami jiblak bhul koru oti sundor bhabe বৰণ্যাই সেয়া শিকায় ইনষ্টাগ্ৰামত যদি আপোনালোক যায় তেনেহ'লে বৰণ্যা যদি প্ৰফাইল আছে তাত দেখিবলৈ পাব যে বিভিন্ন যে তুমি এটা বনাইছিলা যে আমি ৰেলত কি বুলি কওঁ টু টায়াৰ থ্ৰী টায়াৰ আমি যে কওঁ একচুৱেলি সেইটো কি বুলি ক'ব লাগে সেইটো কি বুলি কয় টু টু টিয়াৰ কওঁ আমি ক'ব লাগে তুমি যে বুজাইছা নহয় টু টিয়াৰ হয় আমি যে সবে যে খাওঁ যে ৰাতিপুৱা যে আলমন আলমন যে কৈ থাকো যে সেইটো সেইটো কি বুলি ক'ব লাগে একচুৱেলি এনে তুমি তুমি যি ধৰণে বুজাইছা তেনেকে বুজাই দিব লাগিব আমাক ওকে একচুৱেলি ইটস নট আলমন্ড অর আলমন্ড ইটস একচুৱেলি আলমন্ড এন্ড মাচ পিপল মিসপ্রোনাউন্স ইট এভরি টাইম আৰু বৰিন্দা আমাৰ হৈতে আছে তেখেতৰ পিতৃমাতৃ আমাৰ হৈতে আছে যে এগৰাকী কোন মানি বয়স হৈছে মাত্ৰ 9 বছৰ আৰু সেই 9 বছৰ বয়সতে তেওঁ প্ৰায় 18 লাখ 1.8 মিলিয়ন অনুৰাগী ইতিমধ্যে তেখেতে অকণমানিজনীয়ে ইতিমধ্যে তৈয়াৰ কৰিবলৈ সক্ষম হৈছে আৰু ইংৰাজী শিকায় আৰু ইংৰাজী ইমান সুন্দৰকৈ শিকায় যদি ফৰণ্যাৰ প্ৰফাইলত যোৱা হয় তেতিয়াহ'লে আপোনালোকে জানিব পাৰিব তেখেতৰ পিতৃ মাতৃও আছে পিতৃ মাতৃৰ সৈতেও কথা পাতিম আৰু তাৰ লগতে ফৰণ্যা আৰু দুটামান আমি তোমাক চাব বিচাৰিম যে আৰু মোৰ ইংৰাজী ভুল হ'ব পাৰে দেই মোক কৈ দিব আগতে বহুত আছে তোমাৰ ইনষ্টাগ্ৰামত মই চাইছো আমি টু টায়াৰ ভিডিঅ'টো কৰিম সেইটো সেইটো আকৌ এবাৰ কৈ দেখুৱা গুড মৰ্নিং ষ্টুডেণ্টছ এণ্ড ইয়াৰ সামাৰ ভেকেশ্যন ৱাজ গ্ৰেট আই নো দেট এণ্ড নাও হোৱাট ডিড ইউ ডু ইন ইয়াৰ সামাৰ ভেকেশ্যন আই ৱান্ট টু নো অ' ইজ দেট ৰাইট ৱেইট সামথিং ইজ ইন ৰাইট হিয়াৰ টু টায়াৰ ট্ৰেইন ইউ ৱেণ্ট অন আ টু টায়াৰ ট্ৰেইন দেটছ নট পচিবল টু টায়াৰ ট্ৰেইনছ আৰ নট চেফ Oh, here's the mistake. It's actually not a two-tier train, but it's a two-tier train. So, don't scare me again, students. Okay. আৰু আমি কথা পাতি থাকিম আহা আৰু আৰু এটা কথা যে কেতিয়াৰ পৰা এই আইডিয়াটো কেতিয়াৰ পৰা মনলৈ আহিলে যে এনেধৰণে তুমি ইংৰাজী পঢ়োৱা বা এনেকৈ ইংৰাজী কৰিবা আৰু তুমি জানা নাই যে তোমাৰ ইমানখিনি ফলোৱাৰ্ছ আছে মোৰ মানে লাইক ইমান আইডিয়া নাছিলে চেনেলটো ষ্টাৰ্ট কৰা একদম সৰু আছিলোঁ বহুত সৰু আছিলোঁ ওৱান এণ্ড হাফ ইয়াৰ্ছতে মানে মই বহুত ইংলিছ ভিডিঅ'চ ক'ব ষ্টাৰ্ট কৰিলোঁ নিজে আৰু মই কেমেৰা ধৰিছিলোঁ এণ্ড মই হোম ৱৰ্ক যি টি কৰি আছিলোঁ তাৰপিছত মায়ে ভাবিলে যে বাপৰে বাপ এনেকুৱা যদি আৰু যোৰহাটত 4-5 গৰাকী এনেকুৱা শিশু থাকে আমাৰ চাকৰি যোৱাটো খাটাং একদম খাটাং হ'ব হয়
মেডিটেশ্যন বল নামৰ এটা ভিডিঅ' ওলালো মেডিটেশ্যন বলটো আমি এনে 12টা বজাত কৰিছিলো একদম 12টা বজাত মানে একদম 12টা বজাত নহয় শুই শোৱা নিচিনাও লাগিছিলে কাৰণ মই বনাই দিলো 12টা বজাত হ'ল তাৰপিছত উঠিছো অলৰেডি 1 মিলিয়ন ভিউজ পালে যিমানে বাঢ়িলে মই ভয় খাইছিলো তাৰপিছত মই টিচাৰ ৰোলটো পালো টিচাৰ ৰোলটো মই একদম 6 ইয়াৰ্ছ মানত পাইছিলো তাৰপিছত মই ইনষ্টাগ্ৰামত কৰিব ষ্টাৰ্ট কৰিলো তাৰপিছত সেনেকে আমি নিউ স্পেলিং শিকাইছিলো নিউ ৱৰ্ড শিকাইছিলো যি টি শিকাই আছিলো তাৰপিছত সেনেকে বনাই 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 ভাল বনাই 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 বহুত বস্তু বনালো আৰু তাৰপিছত মই 1 মিলিয়ন পাই গলোগে 1 মিলিয়ন পাৰ্টিও কৰিলো সেইটো কেতো একদম পাৰ্টিও কৰিলা পাৰ্টিও কৰিলো অকে তোমাৰ মানে 1.5 বছৰমান হৈছে নেকি এই যেটো চেনেলটো খোলা তোমাৰ মোৰ লাইক 3 ইয়াৰ্ছমান হৈছে 3 ইয়াৰ্ছমান হৈছে 3 ইয়াৰ্ছ 3 ইয়াৰ্ছ হৈছে এটা তোমাৰ মামা পাপাও আছে আমি তেওঁলোকৰ লগতো কথা পাতিম হা আৰু আৰু এটা কথা এই যেতিয়া তুমি ভিডিঅ' বিলাক বনোৱা কেমেৰা কোনে কৰে কেমেৰাটো একদম মায়ে হেল্প কৰি লয় মানে এনেকে সব সেট আপ কৰাই মই যে শাড়ী তাড়ি যে পিন্ধি থাকো মোৰ টিচাৰ ভিডিঅ'ত মই মানে মায়ে সব ৰেডি কৰি লয় মানে মই কেনেকে যিমান বস্তুৱে পিন্ধাই লয় তাৰপিছত মায়ে এনেকে লিপষ্টিক সব লগাই লয় তাৰপিছত কেমেৰাটো সেট আপ কৰি লৈ ভিডিঅ'টো বনাই দিওঁ মায়ে স্ক্ৰিপ্ট গীতা বনাই লয় আচ্ছা মাই স্ক্ৰিপ্ট বনাই দিয়ে তাৰপিছত তোমাৰ তেনেকে কৰা আৰু যিটো ফনেটিক্সৰ কথা এইটো মানে টায়াৰ নহয় টিয়াৰ হয় আলমন নহয় আমন হয় এইখিনি এইবিলাক কোনে শিকা মাই শিকাই দিয়ে মায়ে নহয় লাইক ভিডিঅ' আইডিয়াছ পাই থাকে কোবাৰ পৰা তাৰপিছত গুগলত চাৰ্চ কৰে যি যি হয় তাৰপিছত এনেকুৱা স্ক্ৰিপ্ট এটা ভাবি লয় ইমান ধুনীয়া তুমি এংকৰিং কৰা ইমান ধুনীয়াকে তুমি প্ৰেজেন্টেশ্যন কৰা মানে আমি মানে কবলৈ ভাষা নাই এতিয়া তোমাৰ মামা পাপা ওচৰলৈ যাম মামা পাপাও জানিম আৰু এটা কথা বা আছে মোৰ বা আছে তাইৰ নামটো আকাংক্ষা বৰপৰা আকাংক্ষা বৰপৰা আৰু মামাৰ তোমাৰ বায়ো তোমাক হেল্প কৰি দিয়ে চাগে পুৰা একদম এডিটিং পুৰা হেল্প কৰে পুৰা হেল্প কৰে বৰেণ্ডাৰ মা দেউতা আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম আৰু তোক যদি মাতি আনা তুমি মা দেউতাক যদি অকণ যদি মাতি আনা হয় আমি জনাব বিচাৰিছো যে বৰেণ্ডা বৰপৰা নিশ্চয় নিজতি অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে দেখা পাইছে যে বৰেণ্যাই কেনেধৰণে ইংৰাজী পঢ়ুৱাই এয়া হৈছে তেখেতৰ দেউতাক পিতৃ আৰু বাইদেউ মাতৃ আৰু কেনেধৰণে আমি যি দেখিবলৈ পাইছো 1.8 মিলিয়ন ফলোৱাৰ্ছ এইটো বয়সতে আৰু আৰু আমি যি দেখা পাইছো যে ইয়াত আপোনালোকৰো বহুত অৰিহণা আছে অলপ মাতৃ হিচাপে আপোনাৰ জানিব বিচাৰিম যে কেনেধৰণে তাই মোষ্টলি গিফটেড একচুৱেলি সৰুৰে পৰা তাই কেলেই ইণ্টাৰেষ্টটো আহিলে মই নাজানো জন্মৰ পৰাই তাই ইংলিছটো তাই ক'বলৈ বিচাৰিলে আৰু সেইটো মই ইনস্পায়াৰ কৰিলো মানে সেইটো ময়ো আগবঢ়াই নিলো আৰু তাই মাতৃভাষাটো সমানে শিকিলে কিন্তু ইংৰাজীটো কৈ বেছি ভাল পোৱা হৈ থাকিলে এতিয়া মাতৃভাষাটো খুব ধুনীয়াকে জানে অসমীয়া তাই পুৰা জানে কিন্তু ইংলিছটো সমানে চলাই নিলে তাৰপিছত সৰু সুৰা তাই ভিডিঅ'জ বনাই ভাল পাইছিলে ভিডিঅ'খিনি বনাই থাকোঁতে মই কেপচাৰ কৰি থওঁ মমেণ্টবোৰ আৰু মই তাই গম নোপোৱাকৈ ইনষ্টাত একাউণ্ট এটা খুলি মই পোষ্ট কৰি থৈছিলোঁ আৰু সেইটো এইখিনি ভাইৰেল হৈ গ'ল বহুত এদিন মানে মেডিটেশ্যন বল এটা কিনি আনিছিলোঁ মই নিজৰ মনটো ভাল লাগিবলৈ কিনিলোঁ তাই বলটো দেখি ক'লে মম আই ৱান্ট টু মেক আ ভিডিঅ' অন দিছ মই ক'লো বনোৱা কাৰণ সদায় তাই ভিডিঅ' বনাওঁতে মই লগতে থাকোঁ বলটো দি দিলোঁ তাই ইমান ধুনীয়াকে তাই স্পণ্টেনিয়াছলি গোটেই ভিডিঅ'টো এটা শব্দ মই ইউজ নকৰাকৈ তাই নিজে ইউজ কৰি পেলাই তাই কৈ দিলে আৰু অভাৰনাইট মই এইটো পষ্ট কৰি দিয়াৰ পিছতে ভাইৰেল হৈ গ'ল মই গম নাপাওঁ ভাইৰেল হৈছে পিছদিনা বোলে ফোন আহিছে যে বৰেণ্যা আদ্যা তাই ঘৰত মতা নামটো আদ্যাৰ ভিডিঅ'টো বহুত ভাইৰেল হৈছে তেতিয়া চাই দেখিছোঁ ঢেৰ ফলোৱাৰ্ছ দেখোন তেনেকে গৈ আছে আৰু এতিয়া হয় আৰু পিতৃ হিচাপে কি ক'ব তাই ব্লেছড হয় মই ভাবোঁ বহুত মানুহে ভাল কাম কৰা মানুহ বহুত আছে বহুত সৰু সৰু ল'ৰা ছোৱালী আছে যাৰ প্ৰতিভা আছে চবেই হয়তো ইমানটো ধৰণৰ এটেনশ্যন নাপায় যিহেতু তাই ব্লেছড কিড বুলি আমি এতিয়া ভাবিছোঁ আমি এইটো বিচাৰোঁ যে আমি তাইক তেনেকৈ ছাপৰ্ট কৰিব পাৰোঁ এজ এ পেৰেণ্টছ আৰু তাইক আগবঢ়াই নিব পাৰোঁ যিটো ফিল্ডত তাই যাব বিচাৰে আমি তেনেকুৱা তাইক ছাপৰ্ট দিওঁ এজ এ পেৰেণ্টছ আৰু মই সদায় এটা কথা বিশ্বাস কৰোঁ আমি দুজনে পেৰেণ্টছ হিচাপে যে ল'ৰা ছোৱালীয়ে সদায় কিবা এটা গিফ্ট লৈয়ে ডাঙৰ হয় আমি মাক দেউতাকবোৰে বেছি কণ্ট্ৰল কৰিবলৈ গৈহে তেওঁলোকক বেয়া কৰোঁ আচলতে চ' যদি আমি তেওঁলোকক এটা নেচাৰেল হেবিটেটত আমি ডাঙৰ কৰোঁ তেওঁলোকে যেনেকৈ ডাঙৰ হ'ব খুজিছে যিটো কৰি ভাল পায় চবে যে অংকতে ভাল মাৰ্ক পাব বা ছায়েন্সতে ভাল মাৰ্ক পাব তেনেকুৱা কোনো কথা নাই যে ছায়েন্স পঢ়িলে চোকা ল'ৰা ছোৱালী কিন্তু আমি তাহাঁতক যিটো তাহাঁতি কৰি ভাল পায় তেনেকৈ যদি আগুৱাই লৈ যাওঁ তাৰপৰা বহুত চিনেমাও বনিছে
কিন্তু আমি যদি তেনেকে যদি তেনক যদি আগুৱাই লৈ যাও তেতিয়ালে মু লাগে সব ৰাসলি প্ৰতিভা বিকাশ হ'ব হয় নিজে মানে কি স্পেচটো আপোনালোকে ভৰিনাক দিছে আমি ভাবো আমি হে স্পেচটো দিয়াটোই আমাৰ কাম তাৰ বাহিৰে আৰু বেলেগ তেওঁলোকক ছিকিউৰ এনভাইৰনমেণ্টত যিটো এনভাইৰনমেণ্টত ডাঙৰ হ'ব পাৰে হাঁহিব পাৰে খেলিব পাৰে নিজকে প্ৰকাশ কৰিব পাৰে আৰু সেইখিনি যদি আমি কৰিব পৰা ভাবিম আমি এজ এ মাক দেউতাক আমি মানে আমি নিজেই আমি একেবাৰে ভাল কাম এটা কৰি থৈ গ'লোঁ চ' সেইটো কৰিবলৈ পাই তাইৰো ডাঙৰ হৈছে আমাৰ ডাঙৰজনী ছোৱালীয়ে তাই ভাল পেইণ্টিং কৰে চ' যি কৰিব বিচাৰে তাহাঁতি আমাৰ উদ্দেশ্যই হ'ল তেওঁলোকক হেল্প কৰা হয় মই পুনৰ পাতিম আপোনাৰ সৈতে যে নিজতিন অসম নাৰ্থ দৰ্শকসকলক আমি জনাব বিচাৰিছোঁ যে নিশ্চয় আপোনালোকে অনুভৱ কৰিছে যে ঘৰখনৰ পৰিৱেশ বিশেষকৈ ভৰণীয়া যিখন ঘৰ পিতৃ মাতৃ যিখিনি কথা কৈছে যে তেওঁৰ ওপৰত কণমানিজনীৰ ওপৰত কোনো প্ৰেছাৰ নাই যিটো আমি দেখা পাওঁ যে স্কুলত কিমান 90% 95% 98%ৰ যিটো হেঁচা থাকে কিন্তু সেই তেনেধৰণৰ কোনো হেঁচা নাই তেওঁৰ যি ভগ্নী আছে ডাঙৰ বায়েক আছে তেওঁৰ ওপৰত কোনো হেঁচা নাই আৰু যিটো কৰি ভাল পায় সেই কামখিনিকে কৰিবৰ বাবে পিতৃ মাতৃয়ে আগবঢ়াই দিছে আৰু ভৰণীয়াৰ মাতৃ এগৰাকী শিক্ষয়িত্ৰী হয়নে নহয় মায়ে স্কুলত কি পঢ়ুৱায় ইফালে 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 চাই পেলাই কোৱা হয় কি বুলি কয় Good morning students, sit down আৰু যাৰে questions আছে কৈ দিব পাৰিব আৰু মই explain কৰি দিম মোৰ এটা question আছিলে যে আমিতো এতিয়াতো ট্ৰেইনৰ কথাটো পাতিলোৱে হয় নাই আৰু কি কি আছিলে মই এটা পাহৰি গৈছো নহয় তোমাৰ আৰু যে আমি মিষ্টেক কৰো যে ইংলিছত বহুত আমি ভুল যে কৰো যে তুমি তাৰ ওপৰত এটা ভিডিঅ' বনাইছিলে সেইটো অলপ কবা নেকি আমাৰ পেণ্ডিং ভিডিঅ'টো ওলাই আহিব মানে আহিছে ৰং হ'ব এতিয়া আৰু এটা আছে মেক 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 এন এগ নো এণ্ড মেক এন এগ চাউণ্ডছ ইয়া ইউ কেন চে মেক এন এগ বনালে মানে এতিয়া ডু এন এগ ক'লে হ'ব নহ'ব ন শিকাব পাৰো কেইটামান যে বহুত যে মিষ্টেক্স হৈয়ে থাকে মই আমাৰ স্কুলৰ পৰা বেছিকে পাওঁ আমাৰ স্কুলত বেছি মানে অকণ কেইটামান মিষ্টেক্স বনাই থাকে মই তাৰ পৰাই মই মাৰ ওচৰত দৌৰো তাৰপিছত কওঁ মা মা মোৰ ভিডিঅ' আইডি আছে তাৰপিছত সেনেকে ভিডিঅ'টো বনাই ললো এনেকে মই স্কুলত ফ্ৰাই আইডিয়া ভুলটো হয় তাৰপিছত মই মানে কাৰেক্টটো কৈয়ে দিওঁ কেমেৰাটো ওপৰত সেনেকে ভিডিঅ' কেইটা কেতিয়াবা কেতিয়াবা আহিয়ে যায় আহিয়ে যায় আৰু এটা কথা তুমি কোন স্কুলত পঢ়া মই কামিল স্কুলত পঢ়ো কামিলত পঢ়া অ'কে আৰু তোমাৰ তেনেকে বহুতখিনি তেনেকে তেনেকুৱা ভিডিঅ' মইতো এনেকে চাইছোৱেই তোমাৰ আৰু তুমি এটা ভিডিঅ' এইটো এটা ভিডিঅ' এইটো এটা ভিডিঅ' মই তোমাৰ চাইছিলোঁ হয়নে এইটো এটা ভিডিঅ' আছিলে তোমাৰ তাৰপিছত তোমাৰ এইটো এটা ভিডিঅ' আছিলে মেডিটেশ্যন বলটো তাৰপিছত তোমাৰ আৰু এটা ভিডিঅ' আছিলে এইটো ভিডিঅ' বহুত বহুত ভিডিঅ' তোমাৰ আছে আৰু ইয়াত যদি আমি যাওঁ এতিয়া তোমাৰ যিটো ইনষ্টাগ্ৰাম একাউণ্ট আছে তাৰপিছত তাতো তোমাৰ এইটো 1.2 মিলিয়ন 4.1 মিলিয়ন 1.6 মিলিয়ন তোমাৰ বাপ ৰে বাপ আৰু যে গীটাৰ বল থাকি পেলাই এইটো কিবা এটা বনাইছিলা তুমি হয়নে নাই তাৰপিছতে এনেধৰণে আমি আমি দেখুৱাই ল'ব বিচাৰিছোঁ নিজতিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে যিটো ইনষ্টাগ্ৰাম পেজ আছে ইনষ্টাগ্ৰাম একাউণ্ট আছে তাতে চাওক যে ভৰণীয়াৰ যিবোৰ ভিডিঅ' বনাইছে 1.2 মিলিয়ন এইটো 9,64,000 4.1 মিলিয়ন 1.6 মিলিয়ন 1.3 মিলিয়ন 1.5 মিলিয়ন 3.4 মিলিয়ন 7.6 মিলিয়ন আরে বাপরে
54 মিলিয়ন এটো 54 মিলিয়ন কি ভিডিও বনাইছিলা বাপ রে বাপ আৰু সব তো মিলিয়নতে আছে এটো তো টাটনত নাই দেখোন 4.9 মিলিয়ন অর্থাৎ এগুড়া কি কোন মানি আমি দেখুৱাইছো যে জিমানপুৰ ভিডিও বনাইছে মই স্ক্রল কৰি গৈ আছো জিমানখিনি ভিডিও 2 মিলিয়ন 4.2 1.4 1 মিলিয়ন 3.9 মিলিয়ন সব মিলিয়ন আছে দেখোন হয় তুই গম পোৱা নাই তুমি গম পোৱা নাই আৰু এটো যেটো বাপ রে বাপ যেটো এটো 6.1 2.54 মিলিয়ন 54 মিলিয়ন হয় এটো এটো কি ভিডিও বনাইছা তুমি এটো মাই কারেক্ট প্রোনাউন্সিয়েশন কমন সাইরো বলে বা কারেক্ট প্রোনাউন্সিয়েশন আচ্ছা প্রোনাউন্সিয়েশনস কি দা কেরা নাম এটো ভিডিও আমাকে আমাকে কোন আমাকে কোন দেখিয়ে পারিবা নাকি এটো ভিডিও ভিডিওটা জেনেকো আসলে মানে মনত পড়া নাই আচ্ছা সো মোর মেডিটেশন বলতো মনত আছে এটো আমাকে কই দে কোয়ান্টাম এটা ওকে মই এনেকে মেডিটেশন টু বল প্লে হুমালু মানে Do you know what this is? No, this is not a bowl of soup. মানে এটো বাটি এটা নহয় ন সুপৰ ভিতৰ তাৰ সেনেকে কলো দিছ ইজ কল্ড দ্য মেডিটেশ্যন বল যি মানে চাই দিছো এটো কলে মেডিটেশ্যন বল সেনেকে কৰে এতিয়া স্কুলটো আছে ন মই স্কুলত ইমানে ফেমাছ নহয় মানুহে মোক জানে বহুত বেছি চ' মই লাইক বহুত মানুহে এনেকে গ্ৰুপ কৰি লয় তাৰপিছত চবে কয় মেডিটেশ্যন বলটো আকৌ কৈ লোৱা তাৰপিছত মই লাইক কি মায়ে বহুত বেছি ভালকে পনীৰ বনায় এগ কাৰি বনায় মায়ে বুলি চব ভালকে বনায় সেইটো কেতিয়াবা তাৰপিছত মোৰ সবতছে বেছি ফেভৰেটটো হয় বিহুৰ কি বুলি কয় বিহুৰ ফেভৰেটটো হয় জলপান মায়ে বহুত ভালকে বনায় জলপান খাই বহুত ভাল পাওঁ হয় আৰু তাৰপিছত মায়ে একদম চব ৰেডি কৰি লয় তাৰপিছত তাৰ আগতে ৰুটি এখন দি দিয়ে মানে সঁচাকে মানে মায়ে চবতে বেছি ভাল বনায় আৰু মোৰ পাপাও বহুত ভাল বনায় আফগানী অমলেট নামৰ এটা অমলেট এটা আছে তলত মানে চব পটেটো চটেটো থাকিব তাৰপিছত ওপৰতে এনেকে ধুনীয়াকে এগটো দি দিয়ে চীজটো ওপৰত দি দিয়ে তাৰপিছত এনেকে খাই দিওঁ মানে এইটো মোৰ চবতে বেছি ফেভৰেট হয় মানে মোৰ মাও বনায় পাপাও বনায় থলো এখনৰ টেবুলত তাৰপিছত বেগ এখন ললো বুক এখন ললো সোমালো তাৰপিছত স্টিচ কৰিব ষ্টাৰ্ট কৰিলো ষ্টুডেণ্টৰ তাৰপিছত তাৰ পৰাই মায়ে ভাবিলে যে আমি এনেকুৱা ভিডিঅ' বনাব পাৰো মানে এনেকে ভিডিঅ' বনাইছিলো তাৰপিছত যে ইমানে পপুলাৰ হৈ গ'ল আমি গমে নাপাইছিলো মানে এই টিচাৰ ভিডিঅ'ছ কিটা সঁচাকে মিলিয়নচ পাইছিলে আমি সেইটো কিন্তু চব টিচাৰ ভিডিঅ'ছ কিটা মিলিয়নে পাইছে ন আমি ভয় খাই আছিলো তাৰপিছত বনাই বনাই গলো নহয় বনাই বনাই গৈ পেলাই এনেকে ফলোৱাৰ্ছ বাঢ়িলে মানুহে বহুত চালে মোক তাৰপিছত মানুহে বহুত চাই পেলাই ফলো ফলো কৰি পেলাই মই ইয়াত পালোগে আৰু মই এতিয়া 2 মিলিয়নৰ ওচৰত আছো আৰে অ আৰু তো তুমি এতিয়া অসমত নহয় গোটেই ইণ্ডিয়াতে হা গোটেই ইণ্ডিয়াৰ মানুহে চিনি পাইছে তোমাক সঁচাকে সঁচাকে বা মোৰ স্পোকেন ইংলিছ টিচাৰ যে স্কুল আছে কৈছে যে শ্বিলঙৰ মানুহ মোক জানে শ্বিলঙৰ নহয় এতিয়া দিল্লী মুম্বাই চবৰ মানুহে তোমাক জানে সেইটো কেতু অ তাৰপিছত কি বুলি কয় ফটো এটা তুলে হা এদিন ফটো তুলিছিলে মোৰ লগত মোৰ টিচাৰে মানে ক্লাছতে তাৰপিছত কলে যে মই ফ্ৰেণ্ডছক দেখাম এইটো তাৰপিছত জেলেছ বনাই দিম বিকজ শ্বিলং বহুত ডাঙৰ হয় মানে মই শুনিছিলো মোৰ টিচাৰৰ পৰা শ্বিলঙত থাকে মানে মোৰ স্পীক ইংলিছ টিচাৰে মানে এনেকে ফটোটো ফ্ৰেণ্ডছত দেখালে তাৰপিছত আকৌ বা আহিলে কলে যে মোৰ ফ্ৰেণ্ডছ কিন্তু বহুত জেলেছ হৈ গৈছে মই যে তোমাৰ ষ্টুডেণ্ট হয় মোৰ যে লাইক টিচাৰে কৈছিলে যে মোৰ ফ্ৰেণ্ডছ মোৰ টিচাৰ বহুত ফ্ৰেণ্ডছ আছে এতিয়া কৈছিলে যে মোৰ ফ্ৰেণ্ডছ মানে নাভাবিছিলে যে মই এই পপুলাৰ ছোৱালীজনী এটা ষ্টুডেণ্ট হয় মানে সেই স্কুলখনতে সেই টিচাৰজনতে মানে চবে লাইক কৈছে যে মোৰ টিচাৰে কৈছে যে চবে ফ্ৰিক আউট হৈ গৈছে মানে অ বাপৰে এইটো মোৰ ষ্টুডেণ্ট হয় এনেকুৱা আৰু এনেকে এনেকে ফ্লেক্স কৰি আছিলে মই লাইক অ টিচাৰ কি কৰিছ এনেকে টিচাৰ দি থাকে আৰু পাছত তুমি ডাঙৰ হোৱাৰ পিছত তোমাৰ কি হবলৈ মন টিচাৰ হবলৈ মন অ মোৰ সবতছে বেছি মন হৈছে এক্টৰ
एक्टर सबसे बेसि मैं भल देखी मोर टीचर हम मन गेट टीचर हम मन ग और मैं एक्टर हम पारो और मैं डायरेक्टर हम पारो बट मैं सबसे बेसि मन गई जी एक्टर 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 अच्छा तुम्हार एक्टिंग के प्रति बहुत इंटरेस्ट है हैं ना बहुत इंटरेस्ट है और माने मैं नहा गागे माने मोर माने नहा गागे मैं वस्तु कोरी दिबो पारो अच्छा हे कारणे मैं भावु जे मैं एक्टर बनिबो पारो डांगर होते आमार आमी भाबि जे खूब भाल एक्टर होबा ओके और टीचर होले बहुत भाल टीचर होबा ओके मैं टीचर हो पारे बट मैं सबसे बेसी मन गसे एक्टर एकदम एक्टर है एक्टर हो कारण है ना किंतु तुम इमान दुनिया दुनिया के और तुम स्टडी करबो लागे सके होय ने लेकिन जितु तुम एतिया तुम स्टूडेंट खिनि जितु पढुआ रेगुलर जे वीडियो जे दिया जाय ता कारण सके तुम निजे स्टडी करिलो बोलगा होय हेतु केने के प्रिपेयर करा तुम मय माने ओ माय जने के कइसलु गुगलत सर्च करे राइट गुगलत सर्च करे तासर वर्ड्स गिदा साय केने के मीनिंग तो की होय तासर माय भाबी लय माने ता पीस ऑफ पेपर लय लय राफ कॉपी जिबाय होबो लागे तासर ता ऊपर এনেকে স্ক্রিপ্ট তো ভাবি লয় মানে কেনেকে করিব লাগিব এনেকে ইন্টারেস্টিং হই এটা তাছ এনেকে স্ক্রিপ্ট তো লিখি দে তাছ জি জি কব লাগে মানে হে পার্টস গিদা ডিপ্লে মই নিজৰ ওয়ার্ডস গিদা ফান ওয়ার্ডস এড কৰি দিও মানে মানে যেনেকে মোৰ নিজৰ নিজৰ ফান ফান ওয়ার্ডস ফান ফান টুইষ্ট জি টি দি দিও মানে তাছ মানে তাছ কি বুলি কয় মায়ে তো ভিডিওটো বনাই দিয়ে তাছ জুনটো সবতছে বেছি ভাল লাগে হে দি দিয়ে মানে আর তাছ মই বহুত ভুলেও হয় इंट्रो दिसिले आउट्रो दिसिले सब एडिट करिसिले वर्ड्स दिसिले रूल्स दिसिले जेति दिसिले तासो इटा इंस्टाग्राम ते जे टाटू एडिट कब स्टार्ट करिले ए कैप्शंस किदा जे साइड थके आशिया सब कोइले सब ठीक कर दिया सो दे जत थकिबो लागे तात थय दिया आरो हनेके एडिट करिबो लार अच्छा वीडियो तो के बुली कय इटिया यूट्यूब अटो करे एडिटिंग तो It is. अच्छा आरो तुम्हार डायरेक्टर तुम कैसे जा तुम्हार एक्टर होबोले मन डायरेक्टर होबोले मन होने रिपोर्टिंग रिपोर्टिंग मन आसे नि केतिया मा रिपोर्टिंग एंकर जे टीवी चे एंकरिंग करे जे मय तो हेलो बहुत इंटरेस्टिंग बा माने म किमान स्टार्स मीट कोबो पारो किमान मान हु मीट कोबो पारो म माने भाबिबो नवाया के एनके माने ओके तुम मय बसाइसु मय जनिबा किबा एजन मानु इंटरव्यू लइसा तुम हा तुम इंटरव्यू तुम जदि নিউজ এংকর হওয়া কেনে কে লবা এবার মূল ভিডিও ফাসন তুমি নিউজ এংকর মুক খুদা তুমি কোয়েশ্চন তোমার মই তোমাক জানে কে এটা লৈছে তুমি যেটা পিছত তুমি এংকর এংকর হলা রিপোর্টার হলা জানি বাতি কেনে কৰিবা তেতিয়া মই কম যে এয়া আজি আমি পাইছো যে এজনৰ নাম নামটো কি গৌতম গৌতম বৰা গৌতম বৰা এজন পাইছো আমি নিউজৰ নামটো গৌতম বৰা আৰু মই কেটামান কোয়েশ্চনস এড কৰিম তাৰপৰা নালগ তাইছ এনে কে দেখাম ওকে তাইছ দেখাই পেলাই মানে কোয়েশ্চনস দিম জেনে কে মানে পপুলার হলে জেনে কে পপুলার হলে জেনে কে তুমি যে কোয়েশ্চনস গিদা কোয়া মানে জেনে কেনে কে করি লাই গিতা আর ম বহুত কোয়েশ্চনস দিব পারো মানে কে স্ক্রিপ্ট গিনা বনাই লব লাগিব ফার্স্টতে ফার্স্টতে আমি দেখাইছো যে এগড়া কি নিউজ এংকর বা রিপোর্টারে জেনে ধুনে কাম করে যে কারবা ইন্টারভিউ লবলে গলে হোমওয়ার্ক কই লয় স্ক্রিপ্ট বনাই লয় আর তার জি মডুলেশন থাকে বা জি ধনে থাকে এই কোন মানি জনিয়ে বর্তমানে কি সকলোখিনি জানে আর নিউজ এংকরিং করবলে হলে বা রিপোর্টিং করবলে কি করব লাগিব আপনাদের স্পন্টেনিয়াসলি নিজে নিশ্চয় দেখা পাইছে যে যেটুয়ে তোমাক হয়তো দিয়া হয় তুমি তাকে করিও পারিবা মই মানে বেসিকে মোর অ্যাক্টিং বেশি ভালো হবে বলি মই নিজকে ভাবিছো মানে মই টিচার ভিডিওস গিদা যে বানাও যায় এনেকে টিচার ভিডিওস গিদা জেনেকে এক করু মই যে ভাবিছো যে মই এনেকে যদি ভিডিওস যদি এক করু মই হসাকে অ্যাক্টর এটা বনিব পারু আচ্ছা মানে নিজে ভাবি লও মানে মই অ্যাক্টর হব পারো মই ডাইরেক্টর হব পারো মই মোরা ভাবি পারে কথা মই মুভি চাইছো আসলে একটা হব
পাৰো এটুকু উলাই ওকে ফলা হাফুন তোমাৰ মুভিৰ কথা যেতিয়া কৈছা মুভিটো সোৱা তুমি সাকে হয় না ওকে কি কি মুভি সোৱা কি কি মুভি চাই ভাল লাগে মই কার্টুন সব ভাল পাও মই বহুত সব ভাল পাও এটা পাপা মোক লাইক এটা হৰৰ মুভি এটা দেখাইছিলে মই কিবা লাগাৰে হেতু ভাল পাইছিল তাইছ মই ৰাতি হ'ব নোৱাৰিলো আচ্ছা ৰাতি হ'ব নোৱাৰিলে লাগিলে ইয়েস তাইছ মই কিবাটা মায়ে এনেকে হোৱাইলে যি বৰ লাগে কাৰেণ্ট জ্বলে মই এনেকে হাতত ড্ৰ কৰি থাকো আৰু কেতিয়াবা মই পোয়েমছো লিখো লিখি যাওঁ আৰু মই হাতটো নিজে গৈ থাকিম তাৰপিছত মাক দেখা মায়ে মানে বাপৰে বাপ তাৰপিছত আমি পাব্লিছ কৰিব ভাবিছো মানে নিউজ খনত মানে মই নিজকে মায়ে কয় যে এই টপিকটো লওঁ আৰু এটা পোয়েম বনা আৰু ষ্টৰি বনা how to take care of a flower jiye paisu mane okay okay ami first to te ami ki korim obviously amak eta pot laibo aro amak seed to lagibo etia pot to bitar first seed to humai lobo laibo that's a soil je ei da flowers kita etu mor sobotse beshi favorite e flower kon ya e soil do enake humai dibo lage first seed to humai lobo kon soil that's a seed that's a cover soil amar mane keta man years ago ফুলি কভাৰ কৰি দিলো তাৰপিছত অকণ পানী দিলো হা আৰু আৰু মানে যেতিয়া তুমি বেলেগ পটত ট্ৰেন্সফাৰ কৰিব লাগে তাৰ লগত ৰুটছটো থাকিব লাগিব এতিয়া ৰুটছটো থাকে ন সবৰ প্লেণ্টৰ ইয়াৰো ৰুটছ আছে এনেকে লাহেকে ওলাব লাগে মোৰ মায়ে প্ৰায় সব শিকিছো মানে মোৰ মা মানে প্লেণ্টিং এক্সপাৰ্ট মই এনেকে মোৰ মায়ে মানে লিভছৰ জানে ফ্লাৱাৰছৰ জানে যি আৰু ইনষ্টেণ্টলি বৰণ্যাই তাকে কৰি দেখুৱালে অৰ্থাৎ যি টপিকটো তাকে কৰি দিব পাৰা তেনেকে যিমানে কব মন যায় মোক কান্দি দিব মন যায় মানে মানে মই লাইভ বনাব মন যায় মই মানুহক দেখাব মন যায় বস্তু বাট মই চেডলি নোৱাৰো আচ্ছা তোমাৰ দেউতাক দেউতাৰ লগত আকৌ কথা পাতিব বিচাৰিম দাদা অকণমান যদি আহে আমি দেখুৱাইছো যে তেওঁৰ পিতৃ মাতৃৰ পৰা বহুখিনি সহায় সহযোগিতা লাভ কৰিছে তাৰ সমান্তৰালকৈ আমি দেখুৱাইছো যে তাই আমাক কৈছে যে এক্ট্ৰেছ হ'ব কাৰণে মন আৰু ডাইৰেক্টৰ হ'ব কাৰণে মন আৰু ইমান কনফিডেণ্ট যে কৈছে যে যিকোনো এক্টিং কৰিব পাৰিব আৰু এক্টৰ হ'লে খুব ভাল এক্টৰ হ'ব পাৰিব আৰু ডাইৰেকশ্যনো পাৰিব আৰু আমি চালোঁ যে নিউজ এংকৰিং কেনেকৈ কৰে সেয়াও আমাক কৰি দেখুৱালে ৰিপৰ্টিং কেনেকৈ কৰে মোক মোক আপোনাক কুৱেশ্যন কৰি এজ এ ৰিপৰ্টাৰ ৰিপৰ্টাৰ কৰি দেখুৱাইছে কেনেদৰে আপোনালোকে বিচাৰে তাইক ভৱিষ্যতে কেনেধৰণে দেখিব বিচাৰে ভৱিষ্যতে আছে কথা ক'বলৈ গ'লে বহুত সৰু হৈ আছে আমি জাষ্ট বিচাৰোঁ তাই এনজয় কৰক যিটো কাম কৰি আছে তাইটো এনজয় কৰক তাই ভালকৈ কৰক আমি তাইক এইটোকে শিকাইছোঁ যে যিটোকে কৰা খুব ভালকৈ কৰিবলৈ চেষ্টা কৰা কাৰণ তাইতো নেচাৰেলি তাই ব্লেছড হয় গিফটেড হয় যে তাই তাই এনেকুৱা এটা প্ৰফেশ্যন চুজ কৰি লৈছে হুইচ ইজ ভেৰি কম্পিটেটিভ আৰু আমি পাৰ্চনেলি এজ এ পেৰেণ্টছ নিজে বিশ্বাস নকৰোঁ যে
আমি তাইক শেপ দিব পাৰোঁ, তাই নিজৰ নিজে শেপ এটা ল'ব। আৰু আজিকালি ইণ্টাৰনেটৰ যুগ হয়, চ' তেওঁলোকে ইণ্টাৰনেটত নিজে চাই নিজে পচন্দ কৰে। আপুনি কাপোৰ এটাও চইচ কৰি দিব নোৱাৰে আজিকালি, তাহাঁতক চব নিজে চইচ কৰে আজিকালি। চ' আমাৰ এজ এ পেৰেণ্টছ মোৰ মতে তাইক যদি ডিচিপ্লিনত ৰাখিব পাৰোঁ আমি, আৰু তাই হেবিটছো ভাল হয়, হিউমেন ভেলুজো ভাল হয়। তেখেতৰ মাকে এটা কথা কৈছে, যাতে এনেধৰণৰ আমি দেখিবলৈ পাইছোঁ যে 1.8 মিলিয়ন ফলোৱাৰ্ছ, এটা ভিডিঅ'ত 54 মিলিয়ন হৈছে, 54 মিলিয়ন হৈছে। আৰু অসমত বিশেষকৈ যিমান ইউটিউবাৰ আছে বা নিউজ চেনেল আছে বা তেওঁলোকৰ যিসমূহ ভিডিঅ' আমাৰ যিসমূহ ভিডিঅ' আপলোড কৰা হয়, যে 50 মিলিয়ন বা তেনেধৰণৰ ভিউজ হৈছে নাই মই জ্ঞাত নহয়। কাৰণ যিমানখিনি জনপ্ৰিয় ইউটিউবাৰ আছে তেওঁলোকৰ এটা ভিডিঅ'ৱে 50 মিলিয়ন অতিক্ৰম কৰিছে নাই মোৰ ডাউট আছে। সেইটো ব্ৰুট ইণ্ডিয়াই যিটো কাৰণে কৰিলে, ব্ৰুট ইণ্ডিয়াই যিটো কাৰণে কৰিছে, মোৰ লাগে যে নৰ্থ ইষ্টত হয়তো তেওঁলোকৰ ফলোৱাৰ্ছ কিমান আছে মই নাজানো। আমি আমি ক'ব বিচাৰিছোঁ যে 54 মিলিয়ন এটা ভিডিঅ' 54 মিলিয়ন পোৱাটো ইমান সহজ কথা নহয়। তাকো তাই ক্লাছ ফ'ৰৰ ষ্টুডেণ্ট হয়, মাত্ৰ বয়স হৈছে 9 বছৰ। আৰু ইয়াৰ জৰিয়তে যাতে কণমানিজনীৰ ইগ'ৰ সমস্যা নহয় বা তাই অহংকাৰী হৈ নুঠে, সেই তাৰ ওপৰত তেওঁলোকৰ পিতৃ মাতৃয়ে সৰ্বাধিক গুৰুত্ব দিছে। কিয়নো অতি নিষ্পাপ হয়, তাই এতিয়া বুজিয়ে পোৱা নাই, একো বুজি পোৱা নাই যে এনজয় কৰি আছে, যে কিমান মিলিয়নছত ভিউজ হ'লে কি হয় বা ইনষ্টাগ্ৰাম প্ৰফাইল কি হয় বিশেষকৈ একো নাজানে। তাই খালি এনজয় কৰিছে যে যিধৰণে ইংলিছ তাই টিচিং কৰে সেয়া চাই মানুহে ভাল পায়, কমেণ্টছ দিয়ে, সেইখিনি এনজয় কৰি আছে। কিন্তু তাৰ বিপৰীতে তাই কমেণ্টছো ইমান নাচায়, তাই কমেণ্টছো ইমান নাচায়। তাই সবতছে ফুটি পায় ভিডিঅ'টো বনোৱাত, তাই ভিডিঅ'টো বনোৱাত। আৰু তাই যে ভিডিঅ'টো ভুল হয় কেনেবাকে, তাই নিজে মাকক কয় আই কেন ডু বেটাৰ দেন দিছ, হা মই ইয়াতকৈ ভাল কৰিব পাৰোঁ। হা কিন্তু মাকৰ মন লাগি যে তাই নিজে ভুলবোৰ, সবতছে ভাল কথাটো মই তাইৰ লগত পাইছোঁ, তাই নিজৰ ভুলবোৰ গম পায় যেতিয়া তাই এক্টিং কৰে। তাই যদি কৈছে কেলে এক্ট্ৰেছ হ'ব পাৰে, হ্যাঁ তাই এটা কেইটামান অফাৰ পাইছেও তেনেকুৱা, যিটোত আমি কাম কৰি আছোঁ, হয়তো যদি মেটেৰিয়েলাইজ হয়। কাৰণ মই তাইক কমাৰ্চিয়েলি কোনো ধৰণৰ প্ৰেচাৰাইজ কৰিব খোজা নাই, তাইৰ যিটো চাইল্ডহুড সেইটো মই নষ্ট কৰি দিব খোজা নাই। কাৰণ এনেকুৱা হয় বহুত যে সৰু ল'ৰা ছোৱালীয়ে এটা বয়সত খুব বেছি প্ৰমোশ্যন পায়, তাৰপিছত নাইকিয়া হৈ যায়। মই বিচাৰোঁ তাই এইটো নিজে প্ৰফেচনেলি ল'বলৈ শিকক। তাই এতিয়ালৈকে প্ৰফেচনেলি লোৱা নাই, তাই ট্ৰেইন নহয়, তাই যিটো কৰি আছে নিজৰ মতে কৰি আছে, নেচাৰেলি কৰি আছে, তাই এনজয় কৰি আছে। এইটো পইচা দি আপুনি তুলিব নোৱাৰে বা কাৰোবাৰ পৰা আমি পইচা লৈ ল'ম বুলিও আমি ক'ব নোৱাৰোঁ। কাৰণ আমাক বহুতে এপ্ৰ'চ কৰিছে এতিয়া বাহিৰৰ মুম্বাইৰ প্ৰডাকশ্যন হাউচ, কিছুমানে চিৰিয়েলৰ কাৰণে বিচাৰে, কিছুমানে এডভাৰটাইজমেণ্টৰ কাৰণে বিচাৰিছে। কিন্তু আমি চবকে এইটো কৈছোঁ যে তাই কৰিব পাৰে, কিন্তু মই চিয়'ৰ নহয় তাই কৰিবনে নোৱাৰে, এইটো আপুনি মোক সুধি লাভ নাই। তাই যেতিয়া অন ষ্টেজ যাব তেতিয়া তাই যেতিয়া কৰিব পাৰে, তাৰপিছত আপোনালোকে যদি ভাবে যে য়েছ তাই যিটো কষ্ট কৰিলে তাইৰ কাৰণে আপোনালোকে তাইক কিবা দিব খুজিছে, দেন ইট ইজ অ'কে। কিন্তু এজ এ পেৰেণ্ট আমাৰ ফালৰ পৰা তেনেকৈ আমি তাইক এতিয়ালৈকে প্ৰমোট কৰা নাই, ৰাইট? মানে মানে তাই যি ইনষ্টাগ্ৰাম প্ৰফাইলৰ চাই ভিউজ চাই ইতিমধ্যে তাত প্ৰডাকশ্যন হাউচে যোগাযোগো কৰিছে আপোনালোকে? বহুত প্ৰডাকশ্যন হাউচে কৰিছে, তাইলৈকে এতিয়া 4খনমান চিৰিয়েল আহিছে। এতিয়া ৰিচেণ্টলি আপোনাৰ এনচিঅ'ৰ বুলি এটা হেৰি আছে, হেল্থ ড্ৰিংক এটা আছে, তেওঁলোকে কালি অডিশ্যন কৰিছে তাইৰ লগত। চ' তাহাঁতি মুম্বাইলৈ তাইক মাতিছে অডিশ্যন কৰাৰ পিছত, আৰু কৈছে যে তাহাঁতে এটা কৰিব লাগে। চ' চাই লওঁ যদি চব মিলে, আৰু তাহাঁতৰ আমি বিশেষকৈ টীমটো বুজিব লাগিব। মই এনেকুৱা এটা টীমতো দিব খুজিছোঁ যোনে তাইক বুজি পায়, খেলি আছে দিছে নাই নিজে, যোনে এনেকৈ খেলি খেলিয়ে তাইৰ লগত মানে কৰিব পাৰে। আপোনালোকে যেনে কৰিছে মোৰ ভাল লাগিছে দেখি পেলাই, সেইটো ধন্যবাদ তাৰ কাৰণে। কাৰণ কেলে তাইক আপুনি বন্ধ ৰুম এটাত ভৰাই পেলাই কেমেৰা এটা সন্মুখত দি আপুনি তাইক প্ৰেচাৰাইজ কৰিলে, তাই সেই প্ৰেচাৰটো ল'ব পাৰিবনে নোৱাৰে নে তাই কালি আমনি পাই যায় মই সেইটো নাজানো, ৰাইট? চ' এই এনেকৈ খেলৰ মনোভাৱে যদি কোনোবাই তাইক কৰিব খুজিছে তেতিয়াহ'লে হয়তো আমি অপেন আপ হ'ম তাইৰ কাৰণে। আৰু বহুত আমি কেয়াৰফুল হ'ব লাগে, কাৰণ আপোনালোকে ছ'চিয়েল মিডিয়া যোগখন জানে কেনেকুৱা, যদি 100টা ভাল কমেণ্ট আহে 20টা বেয়া কমেণ্টো আহে, আৰু ছ'চিয়েল মিডিয়া কমেণ্ট থাকি যায়, হ্যাঁ। চ' আমি তাইক কেনেকুৱা এটা এনভাইৰনমেণ্টলৈ ঠেলি দিব এতিয়া ইচ্ছুক নহয় অন্তত, কিন্তু তাই যেতিয়া প্ৰফেচনেলি শিকিব নিজে কৰা, আৰু তাই যদি হ'ম বুলি ভাবিছে মোৰ তাতে হ'ব পাৰে, তাই এক্ট্ৰেছো হ'ব পাৰে, কালি ডাইৰেক্টৰ প্ৰডাকশ্যন হাউচলৈও যাব পাৰে। কাৰণ তাই নিজৰ ভুলবোৰ তাই গম পায় নিজৰ, মই সেইটো আচৰিত পাওঁ এজ এ ফাদাৰ। কাৰণ আমি বহুতক কি হয়, আমি ল'ৰা ছোৱালী ভুলবোৰ আমি ভুলবোৰ আমি নিজে দেখা নাপাওঁ কেতিয়াও, আমি ভুলবোৰ ঢাকিবলৈ চেষ্টা কৰোঁ বা লোকক ভুল দিওঁ তাৰ বুলি, কিন্তু তাই এনেকুৱা হয় তাই নিজৰ ভুলবোৰ নিজে গম পায় যে এইটো মই ভুল কৰিছোঁ। মই তাইক অংক কৰোঁতেও চাইছোঁ কেতিয়াবা, অংক কৰোঁতে মই যেতিয়া তাইৰ লগত বহি থাকোঁ মোৰ লাগে তাই অংকটো ভুল কৰিব, হা মই বহি থাকোঁ, মই শুদ্ধ কৰিবলৈ চেষ্টা নকৰোঁ, তাই পটককৈ কিবা এটা ভাবে আৰু ৰাইট আনচাৰটো লিখি দিয়ে। মই ক'লো তুমি এইটো ৰাইট আনচাৰটো মইতো লিখিব বুলি ভবা নাছিলো তুমি, তাই নহয় নহয় মই 5 এটা থৈ দিছিলোঁ নহয় আগৰ পৰাই। চ' মানে তাই নিজৰ সেই বস্তুটো তাই জানে, এইটো এটা গড গিফ্ট, তাই জানে যে ক'ত কৰিব লাগে। যেনেকৈ আমি যদি এটা ড্ৰেছ পিন্ধো, তাই বা বায়েকক আমি সুধো ঠিকে পিন্ধিছোঁ নাই, আপোনাক আপুনি যদি পিন্ধে আপুনি একজেক্টলি কৰি দিব তাহাঁতি কেনেকৈ পিন্ধিব লাগে, এইটো হয়তো আজিৰ জেনেৰেশ্যনৰ, এইটো তাই বুলিয়ে নহয় আজিৰ জেনেৰেশ্যনৰ এইটো এটা গিফ্ট। তাহাঁতি যিমান এক্সপ'জ পাইছিলোঁ আপুনিও মই সেইটো ইমান এক্সপ'জ পোৱা নাছিলোঁ। চ' এইটো এনভাইৰনমেণ্টত তাহাঁতি যি কৰিব বিচাৰে আজি ডেটত তাহাঁতি তাকে কৰিব পাৰে, আৰু আমি ছাপোৰ্ট কৰোঁ চবে আপুনি মই মিলি পেলাই, চাওঁচোন কি হয়। নিশ্চয় মই তাইলৈ আৰু এটা সুধিম যে চিৰিয়েল কৰিবৰ কাৰণে অফাৰ আহিছে,
এডভাৰটাইজমেণ্ট কৰিব কাৰণে অফাৰ আহিছে হয় নাই কিন্তু এটা কথা হয় নাই যে প্ৰথমে ভালকে পঢ়ি লব লাগিব হয় নাই পঢ়ি পলাই এডুকেশনটো কমপ্লিট কৰি লব লাগিব হয় নাই তাৰ পিছত এটো তুমি ইয়াৰ ওপৰত কি কোৱা তাৰ ওপৰত কি কোৱা হয় নাই মই কোৱা কথাটো হয় নাই প্ৰথমতে পঢ়ি লব লাগিব পঢ়ি লব লাগিব কমপ্লিট কৰি লব লাগিব পঢ়াথিন হয় নাই তাৰ পিছত বাকীখিনি নাকি তাৰ পিছৰ পৰা আমি পঢ়ি লব লাগিব ভালকে আমি মোৰ যেনেকে মায়ে টিচ মোৰ মায়ে কৈছে যে মোৰ মায়ে কৈছে মোৰ মায়ে যে টিচাৰ হয় মায়ে কৈছে যে ফাৰ্ষ্টতে বহুত পঢ়ি লব লাগিব সেই ছাবজেক্টটোৰ ওপৰত এতিয়া মই এক্টৰ ছাবজেক্টটোত মই বেছি পঢ়িব লাগিব আৰু তাৰপিছত সেই পিছত মই লাইক আই গেছ মই বেলেগ বেলেগ জেগা নানিম এতিয়া মাতি আছিলে মানে বহুত মুভিজন মোক মাতিছে মানে সেইটো মুভি সেইটো কমেডি মুভি মানে মানে বহুত মানুহে মাতি আছে অল অভাৰ দ্য ৱৰ্ল্ড তাতে প্ৰব্লেমটো আছে যে মই হিন্দীটো শিকিব লাগিব হিন্দীটো মই ইমানো লাইক শিকা নাই মই সৰুৰ পৰা আৰু কি বুলি কয় মোৰ সিমান এক্সপিৰিয়েঞ্চ নাই হিন্দী লগা এতিয়া মই ভাবিছোঁ মই ইংলিছ লাইক হিন্দীত টিউটাৰ্ছ ল'ব পাৰোঁ মই যিমানে হিন্দী শিকাম তাৰপিছত এনেকৈ কিমান হিন্দী মুভিজ বনাব পাৰোঁ যিমান মই মোক এটা মুম্বাইৰ লাইক কালাৰ্ছ টিভিটো যে আছে যে তাতে মোক মেইন কেৰেক্টাৰ বনাবলৈ খুজিছিলে বাট তো আছিলে যে এইগোটেই বস্তুটো আছিলে হিন্দী এতিয়াতো মই হিন্দী নাজানিছিলো সেইকাৰণে আৰামত শিকি যাওক শিকি ল'ব পাৰিবা তোমাৰ মা আহিছে মই মাৰ লগত এটা কথা পাতো যে এটা আমি ভিডিঅ' দেখা পাইছো থেংক ইউ মই 54 মিলিয়ন ভিউজ পাইছে আমি সকলোৱে বাইচাইকেল বুলিয়ে কওঁ ন আৰু ইয়াতে নহয় অল অভাৰ ইণ্ডিয়া বাইচাইকেলে কয় এইটো বাইচাইকেলটো যেতিয়া শিকাইছিলো সৰুতে ময়ো কৈছিলো যেতিয়া শিকাই দিলো এইটো বহুত মানে এইটো ফেমাছ হৈ গল সেইটো ভিডিঅটো তুমি বাইচাইকেলটো বাইচাইকেল কি আছিলে I think it was called Bihu and you guys went a lot of places right now did you really can I go itia I can say bhabhi asmo kon bhabhi ba deri lebo can I go ma jane ke kobo paru okay no problem moi kobo paru je এতিয়া মই একো শ্বেয়াৰ কৰিব মন গৈছে তাৰপিছত ষ্টুডেণ্ট এটা ক'ব ষ্টুডেণ্ট এটা ক'ব যে আমি মই বাইচাইকেলত মই ক'ৰবাত গৈছিলো মোৰ গ্ৰেণ্ডমাদাৰ হাউচত মই বাইচাইকেল দি গৈছিলো এতিয়া মই ক'ব লাগিব এতিয়া বাইচাইকেল নহয় দিছ ইজ নট বাইচাইকেল দিছ ইজ বাইচাইকেল জাষ্ট লাইক পপচিকল ইট ইজ বাইচাইকেল এণ্ড দেৰ ইজ অলছো ট্ৰাইচাইকেল এণ্ড দেৰ মেনি মোৰ এটচেট্ৰা চ' ডোণ্ট মেক দিছ মিষ্টেক এগেইন এণ্ড উইল কণ্টিনিউ অন উইথ দ্য ক্লাছ অ' ৱে লেট তাৰমানে এতিয়াৰ পৰা আমি বাইচাইকেল নহয় বাই কি আছিলে বাইচাইকেল বাইচাইকেল অ'কে এই কণমানিজনীৰ এই ভিডিঅ'টো 54 মিলিয়ন ভিউজ হৈছে আৰু মই পুনৰবাৰ কৈছোঁ যে 54 মিলিয়ন এনেধৰণৰ ভিউজ এটা ভিডিঅ'ত কিমানে পাইছে ইনষ্টাগ্ৰামত বিশেষকৈ অসমৰ পৰা বা নৰ্থ ইষ্টৰ পৰা নাজানো হয়তো হায়েষ্ট ভিউজো হ'ব পাৰে আৰু তাৰ বাবে সমগ্ৰ দেশতে জনপ্ৰিয় এই কণমানি গৰাকী আৰু বিশেষকৈ ইতিমধ্যে বহু চিনেমা প্ৰডাকশ্যন হাউচৰ পৰা এডভাৰটাইজমেণ্টৰ বাবে কমাৰ্চিয়েলছৰ বাবে এওঁৰ লগত পিতৃ মাতৃহঁতে যোগাযোগ কৰিছে আৰু বিশেষকৈ যিখন ঘৰ
তেওঁৰ পিতৃ মাতৃ তাৰ পৰাই সেই পৰিবেশটো গঢ় লৈ উঠিছে এই কণমানি গৰাকীৰ বাবে আৰু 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 কিবা প্লেনিং আছে নেকি বা ভিডিঅ' অ ভিডিঅ' আমার বহুত প্ল্যানিং আছে আমি যিয়ে পাওঁ মানে ইংলিশত কিবা হলে মানে মই মাক দৌড়ি দৌড়ি আহো মা মোৰ ভিডিঅ' আইডিয়া আছে হোৱাটছএপত মেছেজ আহিয়ে থাকে পাকিস্তান বাংলাদেশ শ্ৰীলংকা ইণ্ডোনেছিয়া মালয়েছিয়া এইবোৰ জেগালে মাতিছে মানে ফেন সকলে মাতে প্লিজ কাম অভাৰ উই হেভ লটছ টু ডিছকাছ এনেকুৱা ধৰণৰ মানে মেছেজ ইনষ্টাগ্ৰামত বা হোৱাটছএপৰ টাইম হেৰি আহি থাকে অকল অসম নহয় ভাৰত নহয় তাৰমানে আমাৰ যিখিনি চাউথ এছিয়া কান্ট্ৰি আছে বাংলাদেশ পাকিস্তান সবৰ পৰা সবৰ পৰা শ্ৰীলংকা মোজাম্বিকৰ ভাল ফেন আছে তাই তাইলে খুব মেছেজ পঠিয়াই থাকে তেওঁলোকে চাউথ আফ্ৰিকাৰ বহুতখিনি আছে সো সেইখিনি পৰা মেছেজ তাইক মই বৰকে নিদিও চাবলে কিন্তু মই পঢ়ি পেলাই মোৰ মনটো ভাল লাগি থাকে আৰু কি বুলি কয় যিমানখিনি ভিডিঅ' বনাইছে প্ৰতিটো ভিডিঅ' দেখোন এক মিলিয়নৰ ওপৰত তিনি মিলিয়ন চাৰি মিলিয়ন পাঁচ মিলিয়ন তেনে ধৰণৰ সেইটো ভগৱানৰ ব্লেছিং বুলি আশীৰ্বাদ আৰু গৈছে আৰু তাই বনাই আৰু ভিউজৰ বুলি নহয় তাই বনাই তাই বুজিয়ে পোৱা নাই তাই বুজিয়ে পোৱা নাই তাই তাই কেনেকুৱা হৈছে তাই ষ্টেটাছটো তাই নাজানে বেছিকে তুমি গম পাবলৈ দিয়া নাই খালি তাই বনাই এনজয় কৰে খুব যেতিয়া মই কওঁ মানে তাই এটা বেলেগ ফৰ্মত আহি যায় ভিডিঅ'টো যেতিয়া তাই কেমেৰাটোৰ ওচৰত ৰৈ লয় তাই এজনী ডিফাৰেণ্ট বেলেগ এজনী ছোৱালী হৈ যায় আৰু তাই নিজৰ মতে কৰি থাকে আৰু সেইখিনিত মই ৰৈ থাকিলে খালি এটা দুটা কথা কৈ দিলে তাই ধুনীয়াকে স্ক্ৰিপ্টটো চলাই লৈ যায় হয় ধন্যবাদ জনাইছো আৰু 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 আপুনিও টিচাৰ হয় মই টিচাৰ মই ক্ৰেচেন একাডেমিত কৰি আছো ইংৰাজী শিকাও মই তেনেকে আৰু গোটেই গাইডেন্স আপুনি দিয়ে নিছে গাইডেন্সটো মই দিছো খালি তাই কিবা এটা কাৰণে ক'ব নোৱাৰো কেলে আহি গ'ল তাই আহিছিলে নিজৰ তাই আছিলে ইনবৰ্ণ টেলেণ্ট বুলিয়ে ক'ব পাৰো মই খালি তাইক গাইড কৰি নি আছো ফনেটিক্সখিনি আপুনি শিকাইছে ফনেটিক্সখিনি শিকাওঁ কিন্তু তাই সৰুৰে পৰা ধৰি লওক টু এণ্ড হাফ ইয়াৰ্ছৰ পৰা আঢ়ৈ বছৰমানৰ পৰা খুব টান শব্দ ইউজ কৰে যিটো নৰ্মেল ল'ৰা ছোৱালীৰ ভকেবুলাৰীত নাথাকে তাই ইমান টান শব্দ মই তেতিয়া আচৰিত মানে ফেচিনেটেড তাৰপিছতে মেগনিফিচিয়েণ্ট এই শব্দবোৰ দুবছৰ আঢ়ৈ বছৰ যেতিয়া ইউজ কৰে ময়ো আচৰিত মানে কেনেকৈ তাই এইটো ইউজ কৰিব আৰু কাৰেক্ট ইউজেছ কোনো ভুলকৈ নকয় তেতিয়া ময়ো আচৰিত হ'লোঁ এই কেনেকৈ পাৰে তাৰমানে আমাৰ ফ্ৰেণ্ডসকলে সকলোৱে ডিছকাছ কৰে এই ইমান ধুনীয়াকৈ ক'ত শিকে ক'ত শিকে মই নাজানো আমাৰ লগত যিকেইটা কথা পাতে পাতে বাট আডাৰৱাইজ তাই সেইখিনি অলমষ্ট নিজৰ পৰাই কৰি থাকে আৰু প্ৰডাকশ্যন হাউচৰ অফাৰ আহিছে চিৰিয়েলৰ কাৰণে কমাৰ্চিয়েলছৰ কাৰণে বহুতখিনি আহিছে কিন্তু তাই হিন্দী ভালকে নাজানে তাই হিন্দীটোত অকণ ইংৰাজী একচেণ্ট এটা আহি যায় সেইকাৰণে হিন্দীটো শিকাবলৈ ট্ৰাই কৰি আছো এডভাৰটাইজমেণ্টছটো বহুত আহিছে চিৰিয়েল দুখনৰ মই কেঞ্চেল কৰিবলগীয়া হ'ল কালি এটা এড এটা আহিছে তাৰ আগতেও দুটা এড তিনিটামান এড আহিছে এডখিনি মই মানে কৰিব পৰা নাই বিকজ হিন্দী স্ক্ৰিপ্টটো বহুত কৰিব লাগে আৰু মই বোলো হ'ব থাকক প্ৰেচাৰ ইমান নিদিওঁ তাই চলি আছে ভিডিঅ'কেইটাৰ লগতে তাকে তাতে সুখী থাকক হয় ধন্যবাদ জনাইছো আৰু আপোনালোকৰ বহুত অৰিহণা আছে বিশেষকৈ আৰু আৰু চিনেমা চিনেমা কমাৰ্চিয়েল ছুটি এতিয়া হয় হিন্দীটো ভালকৈ শিকি ল'ব লাগিব হিন্দী টিউচন ল'বলৈ ট্ৰাই কৰিছো আৰু আমি এতিয়া একো নাই মাত্ৰ ছমাহতে হৈ যাব নে কি মই ভাবিছো যে মই এনেকুৱা টিচাৰ এক্টিং কৰিব পাৰিলে মই বেলেগ এক্টিং কৰিব পাৰিম নিজক এনেকে কোৱেশ্যন কৰিলো মানে তাৰপিছত মই মাক সুধো তাৰপিছত মায়ে কৰে পাৰা
তাছৰ মই নিজকে ভাবিলো মানে মই এক্টৰ হ'ব পাৰো বাকি গিলাতকে মই এক্টৰ বেছি ভালকে পাৰিম বুলি ভাবিছো নিজলে আৰু মই টিচাৰ শিক্ষা মানে অকণ দিদা হ'ব বুলি নিজলে ভাবিছো বাট এক্টৰকে মুঠকে ইজি হ'ব মানে আৰু মই হাফ এনেকে যে পঢ়িব লাগে মই হাফ বস্তুকেইটা জানিয়ে থাকিম ন অলৰেডি সো যিয়ে ইজি হয় মানে কিবা এটা কৰিব খুজিছো আৰু এটা বিহুত জেতুকা কোনে দিলে কোনে লগালে আ এটো মই মায়ে মোৰ কাজিনছ কেতামান দিন আগতে আহিছিলেন দুজনী ছোৱালী আহিছিলে প্ৰিয়াম আৰু পাৰিণ হয় নামটো আৰু কি বুলি কয় তাহাঁতি চব আমাৰ ঘৰত আছিলে আৰু আমি চব এনজয় কৰিছিলো তাৰপিছত আমি জেতুকা একদম এটা বজালৈকে উঠি থাকিবলগীয়া হৈছিলে একদম এটা বজালৈকে আৰু লাইক ৰাতি আছিলে ন আমি যে ক'ৰবাত ওলাই গৈছিলো সেইকাৰণে আমি একদম কয় যে বাৰটা বজালৈকে এটা বজালৈকে এনেকে ৰখি থাকিবলগীয়া হৈছিলে টোপনি ধৰিলে তাৰপিছত মই কৰিলো আৰু যি কৰিলো অ'কে আৰু তেতিয়াহ'লে আৰু তুমি টিচিং তেনেকে কৰি থাকিব লাগিব হয়নে আৰু গোটেই ৱৰ্ল্ড ৱাইড তোমাৰ ফেন হৈছে এতিয়া হয়নে আৰু আমি বহুত বহুত তোমাক শুভেচ্ছা জনাইছো থেংক ইউ এণ্ড ফিউচাৰ একদম ভাল এক্টৰ হ'ব লাগিব হা আৰু এক্টৰ হোৱাই নহয় এই যে এৱাৰ্ড ফাংচনবিলাকত যে যায় যে গৈ পেলাই যে একদম বেষ্ট এক্ট্ৰেছ হয়নে নহয় বেষ্ট ডাইৰেক্টৰ একদম তেনেকুৱা হ'ব লাগিব হ'বনে হ'ব আৰু কি বুলি কয় এটা মানে কেইদিনমান দিনৰ আগতে হা মানে ৰিচেণ্ট ভিডিঅ'টো মই চাৰ্চ কৰি আছিলে মানুহে মোৰ ওপৰত যি যি ভিডিঅ' দিছে তাৰপিছত দেখিলে যে এটা এক্টৰে মোৰ ভিডিঅ'টো লাইক কৰিছে আচ্ছা একদম ফাৰ্ষ্টতে তাৰপিছতে মানে মই মাক সুধিছিলো কোন হয় এইটো তাৰপিছত মায়ে গুগলে চাৰ্চ কৰিলে ফুল টাইম এক্টৰ হয় লাইক আৰে ঠিক আছে তোমাক বহুত বহুত থ্যাংক ইউ থ্যাংক ইউ সো মাচ আর বহুত বহুত উইশেস তোমালৈ ঠিক আছে ওকে আৰু আমি দেখুৱালো নিজৰি অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে ভৰণ্যা বৰবৰা এগৰাকী কণমানি টিচাৰ হিচাপে বৰ্তমান ছ'চিয়েল মিডিয়াত এনেধৰণৰ জনপ্ৰিয়তা লাভ কৰিছে য'ত কেৱল ভাৰতবৰ্ষই নহয় পাকিস্তান ইণ্ডোনেছিয়া বাংলাদেশ ম্যানমাৰকে ধৰি বিভিন্ন দেশৰ পৰা ফেন্স আছে ষ্টুডেণ্টছ আছে বয়স মাত্ৰ 9 বছৰ আৰু এই কণমানিগৰাকীয়ে ইংৰাজী কেনেধৰণে পঢ়ুৱাই তেওঁৰ ইনষ্টাগ্ৰামত গ'লে দেখা পাব আৰু একোটা একোটা ভিডিঅ' যিখিনি ইংলিছ টিচিঙৰ ভিডিঅ' তেওঁ আপলোড কৰিছে ন্যূনতম 1 মিলিয়নৰ ওপৰতে প্ৰতিটো ভিডিঅ'ত ফ'ল' ভিউজ পাইছে 3 মিলিয়ন 5 মিলিয়ন আৰু সৰ্বাধিক 54 মিলিয়ন 54 মিলিয়ন ভিউজ এটা ভিডিঅ'ই লাভ কৰিছে আৰু এই কণমানিগৰাকীলৈ আমি আমাৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল আৰু ভৱিষ্যতে যিহেতু এগৰাকী অভিনেত্ৰী হ'ব বিচাৰিছে আমিও আশা কৰিছোঁ যে যেনেধৰণে বৰণ্যাই বিচাৰিছে তেওঁৰ যাতে সকলো আশা পূৰণ হয় ধন্যবাদ।